সম্পূর্ণ কাম কমিশন বিচারি মিরামর ঠাকুর না যায়, কারণ মূল সহকি বা ধনী বহু টকা টকা বাসনা থাকা হলে মানে সরকার ঠাকুরে বিজেপি প্রত্যাখ্যান জানাই পেলে ওলাই নাহিল
85,000 পাহাড়ত থকা মানুষের মাটির পত্তার কারণে কবুলা দেওয়ার পাছত নিদ্রাহীন ভুগিছে। মই আজি চন্দ্রপুরের পর হিমন্ত বিশ্ব শর্মা প্রত্যাহ্বান জানাই কইছো যে আমার দরে যদি মানুষ জয়ী করে কথায় সাংসদ হয় হিমন্ত বিশ্ব শর্মায় মাটির ঠিকাদার করবলে 100 বার চিন্তা করব মাটি কোনো বহিরাগত দিব নয়। আমি 70 আমার সকলকে দিছো 70 পিছত 1 লোচা মাটির দায়িত্ব হিমন্ত বিশ্ব শর্মায় ললে আমি প্রত্যাহ্বান হিসাবে লইছো জাতি মাটি ভেটির দায়িত্ব রাইজে লব। আর কোনো প্রতিনিধি ভাবিব নালাগে যে একটা সমষ্টির পর জিকি গল কারণে মালিক নহয় হিমন্ত বিশ্ব শর্মা মালিক নহয়। আর যদি মালিকে হয় ভুয়ার অনুদায় ফর্ম দি পেলায় হিমন্ত বিশ্ব শর্মায় ভোট কিয় লবলে বিচারি করেছে ইমান যদি বিকাশ করেছে দম আছে যদি হিমন্ত বিশ্ব শর্মায় ডুপ্লিকেট ফর্ম বন্ধ করে পেলায় এনেই ভোট বিচার বিকাশটো করেছে মহিলাসকল। সেয়ে মই আপনাদক আহ্বান জানাইছো যে এইখন যুঁজ কেবল কংগ্রেসের যুঁজ নহয়। আজি আমার লগত লুরিন জ্যোতি গগৈ ডাঙরিয়া আছে, অখিল গগৈ ডাঙরিয়া আছে, অন্য সহযোগী দল আছে, আমার দলের লগত তেওঁলোকৰ মত বিরোধ আছে, মত পার্থক্য আছে, কিন্তু আমি ঐক্যবদ্ধ কি কারণে হয়েছো? আমি অধিকার হেরাব গৈ আছো, আমি আন্দোলন প্রতিবাদ কিয় করো? যেতিয়া সরকার স্বেচ্ছাচারী হয়, যেতিয়া সরকারে পাবলিকৰ কথা বিলাক নুশুনে, তেতিয়া আমি আন্দোলন আর প্রতিবাদ করে সরকারক বাধ্য করাও যে আমার ভিতরে জয়ী হওয়া সরকারে 100 বার চিন্তা করব যে রাইজর জনকল্যাণের মুখে কামর বিপরীতে যাতে কাম নকরে। এই কারণে আজি আমার সংবিধান যখন আছে তার বাক স্বাধীনতা নাই করা হয়েছে, মণিপুর উলঙ্গভাবে মহিলা প্যারেড করা হল, প্রধানমন্ত্রী নগর জুনমণির অভাব পরিকল্পিতভাবে হত্যা করা হল, জুনমণির অভাব মাতৃ বাধ্য করা হল কেস উঠাই লবর কারণে। এতিয়া ব্যতিক্রম কই? অসমের ব্যতিক্রম, মণিপুরের ব্যতিক্রম, বিলকিস বানু কক, মনীষা বাল্মীকি কক, অর্ণময় গড়াক কক, ইন্দ্রজিৎ হাবিলদার কক, এলোক না বেটির লগত আছে না এলোক যুবকর লগত আছে। এই কথাখিনি আমার মাতৃ সমাজে বুঝিব লাগিব। মই এনে আপনাদের আহ্বান জানাইছো যেতিয়া যেতিয়া মন্ত্রী মুখ্যমন্ত্রী পরিয়াল পত্নী বা পরিয়ালে রাজনৈতিক অধিকার লই লই পেলায় রাইজর মাজত একটা অহংকার পরিবেশ সৃষ্টি করে তেতিয়ে প্রজার নুপুর নাকটি হয়। আমি এটা জনি গগৈ বজারত লগ পাওঁ কোনোবাই চিনি পায় নেকি এগৰাকী মুখ্যমন্ত্রীর পত্নী আছে বুলি? আমি যেতিয়া হেমপ্রভা শইকীয়াক বজারত লগ পাওঁ আমি চিনি পাওঁ কারণে চিনি পাওঁ, আপোকে চিনি নাপাব। কিন্তু আজি দুর্ভাগ্যজনক কথা, এইখন অসমত মুখ্যমন্ত্রী নাথাকিলে পত্নী আধার গিলা করবলে যায় আমার কি বলে ভাবিছে? সে মই আপনাদের আহ্বান জানাইছো, সিদ্ধান্ত আপনাদের ভোট কাক দিব এই কথা আপনাদের আমার কোয়ার অধিকার নাই, কিন্তু আপনাদের সঠিকভাবে সিদ্ধান্ত লই যদি মোক জয়ী করায় পঠায় আমি লুরিন জ্যোতি গগৈ ডাঙরিয়া, আমি গৌরব গগৈ ডাঙরিয়া, প্রদ্যুৎ প্রদী ডাঙরিয়া প্রমুখ আমার যদি সরসংখ্যক লোক যদি আমি জয়ী হয়ে যাও সংসদত 100 বার আমি রাইজর অধিকারক লই মাত পাতিম। আজি খোৱা পানীৰ যে সমস্যা আছে, নিবনুৱা যিবিলাক সমস্যা আছে, চন্দ্রপুরের আজি ডাম্পিং ইয়ার্ডক লৈ পেলে যিবিলাক আন্দোলন প্রতিবাদ হৈছে আমি তাত আছো, আজি ইন্ডাস্ট্রিয়াল যিবিলাক গ্রোথ আছে গোটেইবিলাক বন্ধ হোক, আজি জাগিরত পেপার মিলৰ কথা কওক, যোগী গোপাৰ কথা কওক, এই গোটেইবিলাক এটা এটা কৈ এওঁলোকৰ দিনত কংগ্রেসৰ দিনত প্রতিষ্ঠা করা এটা এটা ব্যৱসায় বন্ধ হৈছে। এইখন সরকারে 11,442 স্কুল বন্ধ করে মদৰ দোকানৰে এওঁলোকে ৰাতৰে হেলিকপ্টাৰ চলাইছে, দুর্ভাগ্যজনক কথা। এই মই আপোনালোকক আহ্বান জনাইছো সঠিক সিদ্ধান্ত লৈ আপোনাকে অহা 7 তারিখে হাতৰ চিনৰ বুদ্ধি যদি আমাক জয়যুক্ত কৰে, মই এটা কথা আপোনালোকক শেষৰবাৰৰ কাৰণে কৈছো, হিৰণ মীৰাৰ ঘৰত যদি বুলডোজাৰ লাগে আমি সন্মুখত খাড়া হম। 100 বার চিন্তা করব লাগবে যে বুলডোজাৰ চলাবলৈ আহোঁতে এই সকল হিৰণ মীৰা অপৰপৰীয়া নহয়, আমি তেওঁলোকৰ লগত আছো। এই আপোনালোকক মহিলাই গমে পোৱা নাই কেনেকৈ আপোনালোকৰ জেপ কাটিছে, নারী শক্তি নারী বুদ্ধি আমি সরস্বতী পূজা করলে নকরো, আজি বুদ্ধি সরস্বতী মহিলা সকল অমৃত কলহত মাটি লগাব দিছে, গুটে হিয়া ঢাকি ঢাকি ঘুরি ফুরিছে অমৃত কলহ অমৃত কলহ কিবা পারে নি কিবা পাইছে নেকি? কোভিডৰ সময়ত আপোনালোকক
কি করে থাল বাটি বজাও, খালি বজালে না বজালে, বজালে টর্চ লাইট জ্বলালে না জ্বলালে। কোভিডৰ যিটো ভেকচিন দিলে গোটেই ভাৰতবৰ্ষত গোটেই মানুহক বেমাৰী কৰি পেলালে, মানুহ দুৰ্বল কৰি পেলালে। তাৰপাছতো আপোনালোকে হিমন্ত বিশ্ব শৰ্মাই পাতি আছে ফৰ্ম, আপোনালোকে লৈ আছে ফৰ্ম, আমাক দেখিলে ভয় খাই যায় কিছুমান মহিলাই, নাই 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 মই ফৰ্মটো কাটি দিব। শুনক, সজাগ হওক, এইবাৰ যদি নৰেন্দ্ৰ মোদীৰ চৰকাৰ যদি আহে বৰ্ডিংবিলাক পঢ়িব, এণ্ড্ৰইড মোবাইল ফোন আছে ভালকে চাব, নৰেন্দ্ৰ মোদীয়ে লিখিছে মোৰ ভাৰত। কথাটোৰ আপোনালোকে গভীৰতা বুজি পোৱা নাই, এইখন আমাৰ ভাৰত, নৰেন্দ্ৰ মোদীয়ে কৈছে এইখন মোৰ ভাৰত। এই মোৰ ভাৰতৰ গৰাকী কোন জানে? আদানী, আম্বানী, ললিত মোদী, নীৰৱ মোদী, মেহুল চেক্সি, অমিত শ্বাহ, হিমন্ত বিশ্ব শৰ্মা, এইবিলাক হৈছে মোৰ ভাৰতৰ মানে মালিক। আৰু এইবাৰ যদি মোৰ ভাৰতৰ মালিকৰ হাতত যদি ভাৰতৰ গণতন্ত্ৰৰ ভোটাধিকাৰ যদি আপোনালোকে তাক আপোনালোকে সাব্যস্ত কৰে, মই আজি আপোনালোকক কলো 4 জুনৰ পিছৰ পৰা নাকত ধৰি চাকত ধৰে 20 বছৰলৈকে আৰু কোনো ধৰণৰ নিৰ্বাচন নাপাতে, আজি লিখি ৰাখক। আজিকালি এখন দুৰ্ভাগ্যজনক কথা, এজন সাংসদৰ কাম মই বেছি দীঘলীয়া নকৰো, মই আৰু মিটিং আছে যাম, লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া তেখেতে কথা কব আপোনালোকক। এজন সাংসদৰ কাম কমিউনিটি হল বনোৱাৰ কাম নহয়, আমি আচল পাতি ৰাইজৰ ওচৰত আহ্বান জনাইছো। ইতিমধ্যে গৌৰৱ গগৈ ডাঙৰীয়াই ভাৰতবৰ্ষত অসমৰ নাম উজ্বলাইছে, এইখন গুৱাহাটীৰ পৰা হেম বৰুৱা, ৰোহিণী কুমাৰ চৌধুৰী, দিনেশ শৰ্মা, দিনেশ গোস্বামী, ৰোহিণী চৌধুৰী, ৰেণুকা দেৱী বৰকটকীৰ দৰে স্বনামধন্য মানুহে গৈ অসমৰ মান গৰিমা তাত অটুট ৰাখিছে। এইবাৰ মই কৈছো লুৰিণ জ্যোতি গগৈ ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়া, প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া, মীৰা বৰঠাকুৰ, এনেকে যদি আমাৰ দৰে মানুহ যদি আপোনালোকে জয়ী কৰি পঠায়, মই কৈছো যে 30 তাৰিখে মন কী বাতৰ কাৰণে ৰেডিঅ' খুলিব নালাগে, ৰাইজৰ মনৰ বাট আমি সংসদত ওলাই যি দলৰে চৰকাৰৰ প্ৰধানমন্ত্ৰী নহওক কিয় ৰাইজৰ মনৰ কথা শুনিবলৈ বাধ্য কৰা। অসমৰ প্ৰতিগৰাকী নিম্ন মানে মধ্যবিত্ত ঘৰৰ যদি মহিলা কেইবাত্ৰ যদি প্ৰেচাৰ ষ্ট্ৰক কৰি ঢুকায়, জানিব যে হয় আত্মসহায়কৰ ধাৰ মূলৰ ওপৰত আছে, নহ'লে মাইক্ৰ' ফাইনেন্সৰ ধাৰ লৈ মৰিছে, নহ'লে হিমন্ত বিশ্ব শৰ্মাক ফণ্ডি অৰুণোদয় বিচাৰি বিচাৰি তেওঁলোকে ধাৰ হৈ মৰিছে। আগত কেনেকুৱা আছিলে? আগতে তৰুণ গগৈ চৰকাৰৰ দিনত কি কৰিছিলে? কম দামত বস্তু দিছিলে, আঁচনিও দিছিলে, কিন্তু আপোনালোকে শপত গ্ৰহণ কৰাইছিলে নেকি যে ভোট কংগ্ৰেছত দিবা বুলি শপত লোৱা কৰাইছিলে নে? এতিয়া আপোনালোকক শুনক, ৰাইজৰ টকাৰে আঁচনি দিছে, তাকো চবকে নহয় দেই, 20% দিছে, 80% ফৰ্ম ফটোষ্টেট কৰাই কৰাই বলিয়া কৰাইছে। এই 20% মহিলাক লগাই দিছে যে তোমালোকে নবীনা, সবিনা, দীপ্তি, আইদেউ সকলোকে কোৱা যে মই পাইছো বুলি কৈ থকা বুলি ঘূৰাই ফুৰাইছে। আৰু ফটোষ্টেট কৰি কৰি প্ৰত্যেকগৰাকী মহিলা চাবচোন গাৰ ছাল ছানবাৰ হৈ শুকুৱাই পেলাইছে, পইচা একাউণ্টত সোমোৱা নাই। আৰু যাৰ সোমাইছে 1200 টকা যদি সোমাইছে চিলিণ্ডাৰত, আকৌ 1200 টকা 400 টকা চিলিণ্ডাৰত বাকী পইচা উলিয়াই লৈ গৈছে। সবতছে দুৰ্ভাগ্যজনক কথা, মই আঁচনিৰ কথা কৈছো, কংগ্ৰেছক আগতে গালি মাৰিছিলে যে আঁঠুৱা সূতা কম্বল দিয়ে বুলি কৈছিলে, আঁঠুৱা কি আনিছিল কওঁ শুনক, কংগ্ৰেছ কিমান দূৰদৰ্শী চৰকাৰ আছিলে, মেলেৰিয়াৰ মহামাৰী হৈছিলে, চৰকাৰে চিন্তা কৰিলে মেলেৰিয়াত আমাৰ অসমৰ খিলঞ্জীয়া মানুহসকল, দুখীয়া পৰিয়ালসকল মৰিব, মেলেৰিয়া মহে কামুৰিলে মৰিব, গতিকে মেলেৰিয়া ট্ৰিটমেণ্টযুক্ত আঁঠুৱা দিছিলে যাতে মানুহৰ জীৱন নষ্ট নহয়, মানুহ বাচি থাকক। সূতা কি কাৰণত দিছিলে? সূতা এইকাৰণেই দিছিলে যে গৃহস্থজনে বজাৰত গৈ দুখ কষ্ট কৰি হাজিৰা কৰি হ'লেও ঘৰলৈ বস্তু আনে, মহিলাগৰাকীৰ পকেট খৰচ নোলায়, সেইকাৰণে চিন্তা কৰিলে যে অলপ সূতা দিওঁ, শিপিনীয়ে অন্তত চাদৰ 6খন গৈ 2খন বিকিব বা 6খন 4খন বিকি 2খনৰ নিজে ঘৰত পিন্ধিব, তাহলে মানুহক অৰ্থনৈতিকভাৱে ঘৰত আবদ্ধ কৰি মহিলাৰ বিউটি যিটো সৌন্দৰ্য বৰ্তাই ৰাখিছিলে। আৰু এইখন চৰকাৰে কি কৰিছে? এইখন চৰকাৰে আপোনালোকক কি কৰিছে? অৰুণোদয় দিম, লাখপতি বাইদেউ দিম বুলি
প্রত্যেকগী মহিলা আজি ঘর বুকু ঠাপ থাকে কব যে আপনার ঘর লড়া কত গেছে ছালী কত গেছে পড়ছে নে নপড়ছে চাবলে সময় নাই, কারণ দহগারে সদায় অঙ্ক করে থাকে, 10,000 টাকা পালো ইন্টারেস্ট ইমান, এই এনেকে মারিব এনেকে মারিব লাগবে, আপনার সময়বিল নষ্ট হয়ে গেছে, হয় নে নয়? এই কারণে মানে আপনার কিন্তু এই হিমন্ত বিশ্ব শর্মার জালত যান মানুষ সুমাইছে এগারী মহিলা আজি ঘর গিয়ে ঘুরবেন আপনার মানে মহিলাবিলাকর যাও নয় বৃহস্পতিবার বা বেলেগ বার হলে গোটে ভূমিকম্প আইলে ওলাই যাবই লাগবে, কারণ মানুষের পয়সাটা দিব লাগবে এই পর্যায়টলকে আপনার লোক। তৃতীয় কথাটা হয়েছে আপনার তো এই কদিন যে ঘরে ঘরে এখন ডুপ্লিকেট ফর্ম ঘুরাই ফুড়াইছে নে নাই, আর এই ডুপ্লিকেট ফর্ম ফলত কি কৈছে অরুণোদয় জরিপ করবর কারণে লৈছে, আপনারও গোটে লিখা পড়া থাকার পিছতো সকল মানে পাহরি এই ফর্ম খনের আশাত আমার গাড়ি দেখলে পটককে লুকাই দিয়ে এই কংগ্রেস আছে কিন্তু আসনিটা কাটি দিয়ে বিজেপি বিজেপি হয়েছে, বিজেপি হিমন্ত বিশ্ব শর্মায় মাহিলি 1,000 কোটি টাকা ধার নললে দরমহা দিব নয়, এ ধার নললে আসনি দিব নয়, আর এই ধারর বোঝাটো কত দিছে কথাটো হৈছে শাসকীয় দলৰ প্ৰাৰ্থীগৰাকীৰ লগত মোৰ যুঁজ নহয়, মোৰ যুঁজ হ'ব শাসকীয় দলটোৰ লগত। প্ৰাৰ্থীগৰাকীয়ে নিজেই কৈছে যে গুৱাহাটীত কোনো সমস্যা নাই, প্ৰাৰ্থীগৰাকীয়ে কৈছে যে মই তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী এজন চাব বিচাৰি পেলাই প্ৰধান মানে তেওঁ MP কেণ্ডিডেট হৈছে। আমিতো আৰু নৰেন্দ্ৰ মোদীক দুবাৰ চালোঁ, তিনিবাৰতো আৰু চাবৰ কাৰণে মই MP হ'ব বিচৰা নাই, গতিকে ৰাইজৰ সমস্যাবিলাক যাতে আমি লৈ যাব পাৰোঁ সেই কথাবিলাক আমি সন্মুখত ৰাখিছোঁ। আজি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া আজি আহিছে, কাৰণ ফাৰ্ষ্ট ফেজ ইলেকশ্যন শেষ হৈছে অহাকালিলৈ, আমি দুধনৈ আৰু আমি পশ্চিম গোৱালপাৰাত গৌৰৱ গগৈ ডাঙৰীয়া লুৰিণজ্যোতি গগৈ ডাঙৰীয়াৰ লগত ৰাজহুৱা সভা আমি এড্ৰেছ কৰিম, পৰ্যায়ক্ৰমে অখিল গগৈ ডাঙৰীয়া আমাৰ লগত থাকিব, আমি ৰাইজৰ ওচৰ চাপিছোঁ, ৰাইজৰ মনৰ কথাৰ বুজ লৈছোঁ। মোৰ বিশ্বাস ৰাইজে বুজি পাইছে অসমৰ ৰাইজ উদাৰ কিন্তু দুৰ্বক নহয়, অসমৰ ৰাইজৰ উদাৰতাক দুৰ্বলতা বুলি ভাবিলে, অসমৰ ৰাইজৰ উদাৰতাক দুৰ্বলতা বুলি ভবাটো এইটোৱে হৈছে বিজেপি দলৰ একদম মূৰ্খামি। একচুৱেলি ৰাইজে দিও চায়, দি চালে বহুত সপোন দিছিলে 2 কোটি চাকৰি 15 লাখ টকা কা বাতিল কৰিব এনেকুৱা বহুত কথা আছিলে, কিন্তু এতিয়া দেখিলে বোলে ৰামঠগন, এই ৰামঠগনৰ ঊৰ্ধত যদিও ডুপ্লিকেট অৰুণোদয় ফৰ্ম দি আছে, মহিলাসকলতো বুৰ্বক নহয়, মহিলাই গম পাইছে এইখনতো ডুপ্লিকেট ফৰ্ম, এই ডুপ্লিকেট ফৰ্মখনে তেওঁলোকৰ কাৰণে একচুৱেলি এইটো এটা ডাঙৰ সন্দেহ হ'ব, আৰু সেয়ে আমি সকলোকে সজাগ কৰিছোঁ যে তেওঁলোকে শেষতো এই 10 দিন আছে ইলেকশ্যনলৈ এতিয়াও বাকী আৰু ফাঁকিৰে ডুপ্লিকেট ফৰ্ম বিলাই মহিলাক আকৌ পৰিচিত কৰিব বিচাৰিছে। মহিলাসকলতো বুৰ্বক নহয়, মহিলা শক্তি বুদ্ধি লক্ষ্মী, এই শক্তি বুদ্ধি লক্ষ্মীক যেনেকৈ অমৃত কলহ লৈ পেলাই দৌৰালে, অমৃত বৃক্ষ ৰোপণৰ নামত দৌৰাই ফটো দিলে, পইচা পাতিটো নাপালে, এতিয়া বুজি পাইছে এইবিলাক যে বাকী আৰু ফাঁকিৰে নহয়, গতিকে সংসদত গৈ বলিষ্ঠভাৱে অসমৰ ৰাইজৰ হৈ গুৱাহাটী লোকসভাৰ সমষ্টিৰ সমস্যাক লৈ সজোৰে মাত মাতিব পৰাকৈ আজি গৌৰৱ গগৈ ডাঙৰীয়া, অখিল গগৈ, লুৰিণজ্যোতি গগৈ ডাঙৰীয়া এনেকৈ সকলোকে ইতিমধ্যে উজনিত জিকাইছে, আৰু মোৰ বিশ্বাস যে এইবাৰ মোকো পঠাব, মোৰ এইটো আশা আছে। মই সেইটো কথা তেওঁৰ কথা নকওঁ, মই তেওঁৰ কথা তেওঁক কটাক্ষ নকৰোঁ, এসময়ত মোৰ সহকৰ্মী আছিলে, মোৰ শুভেচ্ছা আছে, তেওঁ যিমান মোৰ কথা বেয়াকৈ ক'ব সেইটোৱে মোৰ কাৰণে আশীৰ্বাদ হিচাপে মই লৈছোঁ, কাৰণ মই এটা সময়ত একেলগে কাম কৰিছোঁ, তেওঁৰ লগত মোৰ কোনো যুদ্ধও নাই, প্ৰতিবাদো নাই, বেয়া পোৱা পুৰিও নাই, কিন্তু মই আৰু ইলেকশ্যন খেলিম কাৰণে তেওঁক কটাক্ষ মই নকৰোঁ, মোৰ গোটেই কথাবিলাক হৈছে চৰকাৰৰ ইছ্যু ভিত্তিক কথা, মই বিজুলী কলিতাৰ বিষয়ে কিয় বেয়াকৈ ক'ম, মই বিজুলী কলিতাৰ লগততো মোৰ একো মতবিৰোধ হোৱা নাই, কেতিয়াও দাঁতে উঠে লগা নাই, মই ক'ব লাগে কাৰণে কথা নকওঁ, মই মুখ্যমন্ত্ৰীক এইকাৰণেই কওঁ, দায়িত্বত কোন আছে, দায়িত্বত মুখ্যমন্ত্ৰী আছে, দায়িত্বত যিহেতুকে মুখ্যমন্ত্ৰী আছে, কটাক্ষ মই মুখ্যমন্ত্ৰীক হিমন্ত বিশ্ব শৰ্মা নহৈ তাত কোনোবা XYZ হ'লেও তেওঁলৈ প্ৰশ্ন যাব, মই বিজুলী কলিতাক চোৱাই নাই, তেওঁ আজিলৈকে দেখাই নাই যে তেওঁ কি ৰাইজৰ মাজত গৈছে, আজি ৰুজুনমণি ৰাভাৰ মৃত্যুৰ ক্ষেত্ৰত তেওঁক যোৱা নেদেখিলোঁ, ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ ক্ষেত্ৰত যোৱা নেদেখিলোঁ, তেওঁ কেনেকুৱা কাম কৰিব মই কেনেকৈ জানিম, তেওঁ কৈছে মই মেয়ৰ আছিলোঁ, মেয়ৰ থাকোঁতেতো কি কাম কৰিলে আমি গমেই নাপালোঁ, গতিকে এই কথাবিলাক মই তেওঁক ব্যক্তিগত আক্ষেপ নকৰোঁ, গতিকে তেওঁলৈ শুভেচ্ছা দিছোঁ, তেওঁৰ লগত মোৰ যুঁজ নহয়, মোৰ যুঁজখন BJP লগত হ'ব, মই নহয় মই এটা আশাবাদী, মই অহংকাৰৰ কথা নকওঁ, ভোট ৰাইজেহে দিব, ৰাইজক মই এপিল কৰিছোঁ যে মোক পঠাওক, মই আপোনালোকৰ হৈ মাত পাতিম, এতিয়া মই জয় নিশ্চিত বুলি ক'লে ৰাইজে ক'ব যে এওঁ অহংকাৰী কথা কৈছে, মই অহংকাৰী কথা নকওঁ, মই আশাবাদী আৰু সদায় পজিটিভলি যাওঁ, মোৰ বিশ্বাস ৰাইজে মোক এটা হ'লেও ভোটত জয়ী কৰাব।